আপোনাৰো যদি কাহ চৰ্দি কফ ইত্যাদিৰ এলাৰ্জি আছে বা প্ৰায় সঘনাই আপোনালোকৰ তেনেকুৱা ধৰণৰ সমস্যা হৈ থাকে তেতিয়াহ'লে আজিৰ এই ভিডিঅ'টো আপোনালোকৰ বহুত বেছি কামত আহিব কাৰণ কিয় আজিৰ এই ভিডিঅ'টোত আপোনালোকক মই আমাৰ অতীজৰে পৰা অসমীয়া পাকঘৰত তৈয়াৰ হৈ থকা এনেকুৱা এবিধ ঔষধি গুণসম্পন্ন বস্তু দেখুৱাব গৈ আছোঁ যিবিধ বস্তুৱে কাহ চৰ্দি কফ সাময়িকভাৱে নহয় এই যে এলাৰ্জিটো হৈ থাকে কাহ চৰ্দি কফৰ তাৰে প্ৰৱণতাটো কমাই আনে এতিয়া যদি আমাৰ বেছিকৈ কাহ চৰ্দি কফ হৈ থাকে তেতিয়াতো আমি ডাক্তৰৰ ওচৰলৈ যাবই লাগিব কিন্তু মই এলাৰ্জিটোৰ কথা কৈছোঁ যিটো মানে বেছিভাগ লোকৰে ঠাণ্ডাৰ দিনত হৈয়ে থাকে আমি সকলোৱে জানো মেডিচিনৰ ছাইড এফেক্ট থাকে আৰু যদি আমি এই মেডিচিনবিলাক খাই থাকোঁ সেই মেডিচিনে কেতিয়াও আমাৰ এলাৰ্জিটো স্থায়ীভাৱে কমাই নিদিয়ে গতিকে আগৰ দিনৰে পৰা চলি অহা কিছুমান ঔষধি বস্তু যদি আমি ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে কিন্তু আমাৰ বিভিন্ন ধৰণৰ অসুখ বিসুখ বা এলাৰ্জিবিলাক আমি স্থায়ীভাৱে অলপকৈ হ'লেও কমাব পাৰোঁ আৰু আজিৰ ভিডিঅ'টো তেনেকুৱা ধৰণৰে গতিকে আপোনালোকৰ বাবে অত্যন্ত দৰকাৰী এই ভিডিঅ'টো আহকচোন বাৰু নিশ্চয় শেষলৈকে চাই থাকক এতিয়া এই ঔষধি বস্তুখিনি বনাবৰ কাৰণে মই লৈছোঁ প্ৰথমতে আলু আপোনালোকে যদি আলু কোনোবাই নাখায় তেতিয়াহ'লে আলুৰ সলনি পিঁয়াজ ল'ব পাৰিব আৰু এইফালে আন এটা পাত্ৰত মিঠাতেলখিনি গৰম হোৱাৰ লগে লগে মই আলুখিনি দি দিছোঁ তেল একদম যিমান পাৰিছোঁ সিমান কম ব্যৱহাৰ কৰিছোঁ মই আৰু আলুখিনি অকণমান লৰচৰ কৰি দি আলুখিনিৰ কেঁচা ভাৱখিনি মৰাৰ লগে লগে ইয়াতে মই পিঁয়াজ দি দিছোঁ আৰু যিহেতু মই বহুত কম তেল ব্যৱহাৰ কৰিছোঁ ইমানখিনি কম তেলত এইখিনি বস্তুখিনি যাতে ভালকৈ ভাজ খায় সেইকাৰণে মই গোটেই বস্তুখিনি অলপ সময় কম জুইত ঢাকি থৈ দিম যাতে ভাপতে মানে এই গোটেই বস্তুখিনি ভজা যেন হৈ যায় এয়া চাওক অকণমান পিছত ভাপতে এই পিঁয়াজে আলুৱে গোটেইখিনি ধুনীয়াকৈ ভজা যেন হৈ গৈছে এতিয়া ইয়াতে দিলোঁ মই আদা নহৰু বটাখিনি আৰু আদা নহৰু কিন্তু কাহ চৰ্দি এইবিলাক ভাল কৰাৰ কাৰণে বহুত বেছি উপকাৰী বস্তু আকৌ ঢাকি থৈ দিম কম জুইতে যাতে আদা নহৰুখিনিও ভাজ খোৱা যেন হৈ যায় আৰু আনফালে লৈছোঁ মই অলপমান চফ জিৰা লং ডালচেনি আৰু জাব্ৰাং আৰু এইকেইবিধ প্ৰাকৃতিক এনেকুৱা ঔষধি গুণসম্পন্ন বস্তু যিয়ে আমাৰ শৰীৰত কাহ চৰ্দি কফ ইত্যাদি ভাল কৰাত বহুতখিনি সহায় কৰে আপোনালোকে কথাখিনি ইচ্ছা কৰিলে গুগলতো চাৰ্চ কৰি চাব পাৰিব এতিয়া এই গোটেই বস্তুখিনি মই ধুনীয়াকৈ গৰম কেৰাহী এটাত অকণমান সেকি খুন্দি এই আলু পিঁয়াজ আদা নহৰুখিনিৰ লগত দি দিলোঁ এতিয়া এই বস্তুখিনিৰ লগত দিম মই এই গোটেই ঔষধি খাদ্যখিনিৰ একদম মুখ্য উপাদানবিধ সেইটো হৈছে কলা খাৰ মই আগতেও এদিন ভিডিঅ' এটাত আপোনালোকক কৈছিলোঁ যে কলা খাৰ আমাৰ চৰ্দি কাহ কফৰ কাৰণে একদম মহৌষধ ভীমকলৰ বাকলি শুকাই পুৰি প্ৰস্তুত কৰা কলা খাৰ বা কলগছ শুকাই পুৰি প্ৰস্তুত কৰা কলাখাৰহে কিন্তু আমাৰ শৰীৰৰ কাৰণে ভাল বগা চৌদা এই খাদ্যবিধত প্ৰয়োগ কৰিলে কিন্তু আপোনালোকে সেই ঔষধি গুণাগুণখিনি নাপাব এতিয়া কলাখাৰখিনি মই এই ব্যঞ্জনখনত দি দিলোঁ আৰু এটা কথা কলাখাৰ যি আঞ্জাত দিয়া হয় সেই আঞ্জাত কিন্তু হালধি দিয়া নহয় কাৰণ কলাখাৰ আৰু হালধি মিহলি হ'লে কিবা এটা ৰঙা যেন ৰং হয় আঞ্জাখন দেখিবলৈ ইমান ভাল নহয় আৰু ইয়াতে অলপমান মই পানীও যোগ কৰি দিছোঁ এতিয়া কম জুইত এই বস্তুখিনি অলপ সময় উতলি থাকিব দিম আৰু এয়া হৈছে পিপলিও কাহ চৰ্দি জ্বৰ কফৰ কাৰণে এবিধ বহুত প্ৰাকৃতিক গুণসম্পন্ন বস্তু মোৰ ওচৰত পিপলি নাছিলে কাৰণে মই দিয়া নাই ব্যঞ্জনখনত আপোনালোকে যদি ইচ্ছা কৰে এটা পিপলিৰ 4/1 অংশ খুন্দি এই ব্যঞ্জনখন উতলি থকাৰ সময়তে দিব পাৰিব আৰু এইখিনি লৈছোঁ মই অলপমান জালুক আৰু কেঁচা জলকীয়া মই জ্বলা বেছিকৈ খাওঁ কাৰণে কেঁচা জলকীয়া বেছিকৈ দিছোঁ বাৰু আপোনালোকে যিমানখিনি খাব পাৰে সেইখিনিহে দিব কিন্তু জালুক দিবই কাৰণ জালুক চৰ্দি কাহ কফৰ কাৰণে বহুত বেছি ভাল বস্তু আৰু এই গোটেইখিনি বস্তু মই খুন্দি পেলাই আঞ্জাখন নমাবলৈ 5 মিনিটমান থাকোঁতে আঞ্জাখনত দি দিলোঁ আৰু এয়া আমাৰ ঘৰুৱা চৰ্দি কাহ কফৰ ঔষধি গুণসম্পন্ন ব্যঞ্জনখন একদম ৰেডি হৈ গৈছে ৰংটো বৰ ধুনীয়া হৈছে দেখিবৰ কাৰণে ৰঙৰ লগতে গোন্ধটো আঞ্জাখনৰ বৰ ধুনীয়া হৈছে একদম জ্বৰৰ সময়ত খাবৰ কাৰণে মানে একদম জুতি লগা এখন ব্যঞ্জন লগতে ঔষধিও আৰু এই ব্যঞ্জনখন পাৰিলে ৰাতিৰ সময়ত খাব লাগে তেতিয়া কি হয় পিছদিনা যি ধৰক কফৰ সমস্যা হৈ আছে সেইখিনি ভাল হৈ যায় মানে কফখিনি নিজে নিজে ওলাই গৈ থাকে এতিয়া অসমৰ বিভিন্ন ঠাই বিশেষে এই ব্যঞ্জনখনৰ কি নাম মই নাজানো কিন্তু আমাৰ নামনি অসমৰ ফালে আৰু বিশেষকৈ আমাৰ ঘৰত এই আঞ্জাখনক কিন্তু জাল দিয়া বুলি কোৱা হয় যেতিয়া কলাখাৰ জালুক আৰু মই যি বস্তু দেখালোঁ সেইবিলাক বস্তুৰে যেতিয়া আমি এনেকুৱা ধৰণৰ ব্যঞ্জনবিলাক প্ৰস্তুত কৰি খাওঁ নহয় তেতিয়া আমাৰ যি ধৰক সেই কফ কাহ চৰ্দি জ্বৰৰ যি এটা এলাৰ্জি ভাৱ হৈ থাকে সেই এলাৰ্জি ভাৱটো কিন্তু ক্ৰমান্বয়ে কমি গৈ থাকে আৰু এইখিনি যিহেতু ঔষধি বস্তু এইখিনি বহুত বেছি খাব নালাগে প্ৰাপ্তবয়স্ক মানুহ এজনৰ কাৰণে ৰাতিৰ সময়ত খোৱাৰ কাৰণে 1 চামুচ বা 2 চামুচে যথেষ্ট আপোনালোকৰ ফালেও যদি কাহ চৰ্দি জ্বৰৰ সময়ত এনেকুৱা কিবা ঘৰুৱা ঔষধি বস্তু খোৱা হয় তেতিয়াহ'লে কমেণ্ট কৰি জনাবচোন বাৰু আৰু আশা ৰাখিলোঁ মোৰ এই টিকলা মিকলা ভিডিঅ'টো নিশ্চয় আপোনালোকৰ অকণমান হ'লেও কামত আহিব ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব বুলিও আশা ৰাখিলোঁ ঠিক আছে বাৰু তেতিয়াহ'লে মোৰে কোনোবা এটা অন্য ভিডিঅ'ত আপোনালোকক অতি সোনকালে আকৌ লগ পাই আছোঁ